নাতিদূৰৈত 2024 চনৰ সাধাৰণ নিৰ্বাচন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোষ্টাৰ লাগিব লাগিছিল ভাৰতত, কিন্তু এতিয়া মোদীৰ পোষ্টাৰেৰে ভৰি পৰিছে দক্ষিণ আফ্ৰিকা। এয়া দক্ষিণ আফ্ৰিকাৰ চেণ্ডটনৰ ৰাজপথ, এয়া জোহানেছবাৰ্গৰ ৰাজপথ, আফ্ৰিকা মহাদেশৰ প্ৰমুখ ৰাষ্ট্ৰখনৰ ৰাজপথ এনেদৰে ভৰি পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পোষ্টাৰেৰে। কিয়নো 22 আগষ্টৰ পৰা দক্ষিণ আফ্ৰিকাত অনুষ্ঠিত হ'ব বিশ্বৰ 5খন ৰাষ্ট্ৰৰ সংগঠন ব্ৰিক্সৰ সন্মিলন। এই সন্মিলনত অংশগ্ৰহণৰ বাবে মঙলবাৰে দক্ষিণ আফ্ৰিকালৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ব্ৰিক্সত ভাৰতৰ লগতে আছে ব্ৰাজিল, ৰাছিয়া, চীন আৰু দক্ষিণ আফ্ৰিকা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এই সন্মিলনলৈ এইদৰে আদৰণি জনাইছে ক্ৰিকেটাৰ কেৰী কাৰ্ষ্টেনে। Dear Prime Minister Modi, it is my privilege to welcome you and your delegation to South Africa. আদৰণি জনাইছে প্ৰাক্তন ক্ৰিকেটাৰ জন্তি ৰুচি। Namaskar Modi ji, I have just spent 2 wonderful weeks with my family in incredible India and now it's our turn to welcome you to South Africa. So, Sawubona, Dumela, Khukhanet. I really hope you are well, sir. Welcome for the BRICS conference and we know as South Africans that you have a massive role on the international political and economic scene and we thank you for your inputs.